তুমি সঁচাই ধুনীয়া কথা নিশা কলিতা পাঠ ৰাজকুমাৰ তুমি দুচকুত কাজল নললেও এনেই ধুনীয়া তোমাৰ চকুজুৰি যিদিনা প্ৰথম দেখিছিলোঁ তোমাক বিনিময় আছিল কেৱল দুচকুৰ চাৱনি কি যাদু আছিল তোমাৰ দুচকুত হয়তো হ'ব পাৰে লাভ এট ফাৰ্ষ্ট চাইট মন উৰি গৈছিল কোনোবা সপোন ৰাজ্যলৈ গাবলৈ মন গৈছিল আমেৰিকা জাপানত ঘূৰি ফুৰো সপোনত তুমি দুটি ওঠত লিপষ্টিক নললেও এনেই ধুনীয়া তোমাৰ উৎজুৰি বুজি পাওঁ দিয়া তোমাৰ দুটি ওঠৰ মৌন ভাষাবোৰ মৌন শব্দবোৰ বুজি পাওঁ দিয়া মন যায় জানা বৰ মন যায় সকলোবোৰ সামৰি তুমি মই আমি হৈ এখন ঘৰ সাজিম হেঁপাহৰ ঘৰ তাত থাকিব কেৱল মৰম ভালপোৱা বিশ্বাস আৰু সন্মান মন যায় জানা